নমস্কাৰ বন্ধুসকল, মই আহিছোঁ আজি পাঁচমাল প্ৰাথমিক চিকিৎসালয়। এখন 1975তে স্থাপিত কৰা হৈছিল। অকণমান আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু ধুনীয়াকৈ পৰিপাটি কৰি ৰখা হৈছে এইখন প্ৰতিষ্ঠানটো। গেটৰ পৰা দেখাব চেষ্টা কৰিছোঁ আপোনালোকক এই সন্মুখৰটো। এখন হৈছে সন্মুখ, ওচৰতে ফাৰ্মাচী আছে আৰু গেটটো। আৰু চিধাই গৈ আপুনি টিকেট 5 টকাত কাটিব লাগিব। আৰু এইখন মৃত্যুঞ্জয় গাড়ীখন চাইনবোৰ্ড ধুনীয়াকৈ পৰিপাটি কৰি ৰাখিছে। এইখিনি জেগা বৰ্তমান ৰং কৰি আছে। ৰং মোৰ মানুহজনে তাতে লাইন ধৰি আছে, তাকে দেখাব চেষ্টা কৰিছিলোঁ কিন্তু ঢুকি পোৱা নাই। ইয়াতে ডাক্তৰজন বহি আছে।